নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল সিলেকশ্যনৰ অধীনত খালী হোৱা প্ৰায় 1400 পদৰ সম্পৰ্কত। IBPSৰ অধীনত যিবিলাক এক্সাম হয় এই এক্সামবিলাক কমন ৰিক্ৰুইটমেণ্ট প্ৰচেছ হয় বেংকিং ছেক্টৰৰ বাবে। এই ৰিক্ৰুইটমেণ্ট প্ৰচেছত প্ৰায় 11টা বেংক জড়িত হৈ থাকে। ইতিমধ্যে IBPSৰ PO পদৰ সম্পৰ্কত নটিফিকেশ্যন জাৰি কৰা হৈছে আৰু অনলাইন হৈ আছে। এই সম্পৰ্কত মই আগতে এটা ভিডিঅ' দিছোঁ, আপোনালোকে সেই ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰে। এতিয়া ইনষ্টিটিউট অফ বেংকিং পাৰ্চনেল সিলেকশ্যনৰ অধীনত পুনৰ 1400 পদৰ বাবে অনলাইন আৰম্ভ হৈছে। যদি আপুনি বেংকিং ছেক্টৰৰ লগত জড়িত হ'ব খোজে তেতিয়াহ'লে এই পদসমূহৰ বাবে আপুনি অনলাইন কৰিব পাৰে। এতিয়া পদসমূহ কি প্ৰথমতে আপোনালোকে সেইটো চাই লওক। পদসমূহ হ'ল IT অফিচাৰ স্কেল 1, এগ্ৰিকালচাৰ ফিল্ড অফিচাৰ স্কেল 1, ৰাজভাষা অধিকাৰী স্কেল 1, ল অফিচাৰ স্কেল 1, HR অৰ্থাৎ হিউমেন ৰিচোৰ্চ পাৰ্চনেল অফিচাৰ স্কেল 1, মাৰ্কেটিং অফিচাৰ স্কেল 1, মানে গোটেইখিনি পদেই স্কেল 1ৰ হয়। এই IBPSৰ অধীনত থকা বেংকসমূহ কি সেই কথাটো আপোনালোকে প্ৰথমতে জানি লওক। বেংক অফ বৰোদা, কানাড়া বেংক, ইণ্ডিয়ান অভাৰচিজ বেংক, ইউকো বেংক, বেংক অফ ইণ্ডিয়া, চেণ্ট্ৰেল বেংক অফ ইণ্ডিয়া, পাঞ্জাৱ নেশ্যনেল বেংক, ইউনিয়ন বেংক অফ ইণ্ডিয়া, বেংক অফ মহাৰাষ্ট্ৰ, ইণ্ডিয়ান বেংক, পাঞ্জাৱ এণ্ড চিন বেংক, এই বেংককেইটাৰ অধীনতে নিযুক্তি দিয়া হ'ব। নেক্সট আপোনালোকে অনলাইন ৰেজিষ্ট্ৰেশ্যন চাওক। 1 আগষ্টৰ পৰা অনলাইন ৰেজিষ্ট্ৰেশ্যন আৰম্ভ হৈছে আৰু লাষ্ট ডেট 21/8/2023। ইয়াত যিহেতু দুটা অনলাইন এক্সাম হয়, প্ৰথমটো হ'ল প্ৰিলিমিনেৰী আৰু নেক্সট হ'ল মেইন। প্ৰিলিমিনেৰী ডিচেম্বৰত হোৱাৰ চান্স আছে। 30/12/2023 প্ৰিলিমিনেৰী এক্সাম হ'ব পাৰে বা 31 তাৰিখেও হ'ব পাৰে, এইটো টেণ্টেটিভ ডেট হয়। আৰু মেইন এক্সাম 28/1/2024 হ'ব পাৰে। এই পদৰ বাবে যদি আবেদন কৰিব খোজে নেশ্যনেলিটি অৰ চিটিজেনশ্বিপৰ সম্পৰ্কত ইয়াত কেইবাটাও পইণ্ট উল্লেখ আছে, আপোনালোকে এইখিনি পঢ়ি চাব। বিশেষকৈ আপুনি ইণ্ডিয়ান চিটিজেন হ'বই লাগিব। তাৰ লগতে এই ছাবজেক্টটো নেপাল, এই ছাবজেক্ট অফ ভূটান অৰ তিব্বতীয়ান ৰিফিউজি, এইখিনি কথা উল্লেখ আছে, আপোনালোকে নটিফিকেশ্যনখনত চাই ল'ব। নেক্সট আহিলে এজ লিমিট। যদি আপোনাৰ বয়স 20ৰ পৰা 30 বছৰৰ ভিতৰত তেতিয়াহ'লে আপোনালোকে এই পদৰ বাবে আবেদন কৰিব পাৰিব। ৰিলেক্সেশ্যন নিশ্চয় থাকিব। চিডুল কাষ্টৰ বাবে থাকিব 5 বছৰ আৰু OBCৰ বাবে থাকিব 3 বছৰ। পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজেবিলিটিৰ বাবে থাকিব 10 বছৰ আৰু এক্স ছাৰ্ভিচমেন, কমিশ্যন অফিচাৰ এটচেট্ৰা এইবোৰৰ বাবে থাকিব 5 বছৰ। লগতে পাৰ্চন এফেক্টেড বাই 1984 ৰায়টছ তেওঁলোকৰ বাবেও 5 বছৰ ইয়াত ৰিলেক্সেশ্যন থাকিব। এডুকেশ্যনেল কোৱালিফিকেশ্যন আপোনালোকে চাওক। IT অফিচাৰৰ বাবে 4 বছৰীয়া ইঞ্জিনিয়াৰিং টেকন'লজি ডিগ্ৰী ইন কম্পিউটাৰ ছায়েন্স, কম্পিউটাৰ এপ্লিকেশ্যনছ, ইনফৰমেশ্যন টেকন'লজি, ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন, ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন, ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন বা পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন ইলেক্ট্ৰনিক্স টেলিকমিউনিকেশ্যন এটচেট্ৰা, এইখিনি থাকিলে আপোনালোকে অনলাইন কৰিব পাৰিব। বা গ্ৰেজুৱেট হেভিং পাছ ডয়েক্ট B লেভেল যদি হয় তেতিয়াও আপোনালোকে অনলাইন কৰিব পাৰিব। নেক্সট আহিলে এগ্ৰিকালচাৰেল ফিল্ড অফিচাৰ। এগ্ৰিকালচাৰেল ফিল্ড অফিচাৰৰ বয়স 20ৰ পৰা 30 বছৰৰ ভিতৰত আৰু 4 বছৰীয়া ডিগ্ৰী থাকিব লাগিব, মানে গ্ৰেজুৱেশ্যন ইন এগ্ৰিকালচাৰ, হৰ্টিকালচাৰ, এনিমেল হাজবেণ্ডেৰী, ভেটেনেৰী ছায়েন্স, ডায়েৰী ছায়েন্স, ফিচাৰী ছায়েন্স, এগ্ৰি মাৰ্কেটিং, কৰ্পৰেশ্যন এণ্ড বেংকিং, এগ্ৰ' ফৰেষ্ট্ৰি, এগ্ৰিকালচাৰেল, বায়'টেকন'লজি এটচেট্ৰা। ইয়াত বিভিন্ন ধৰণৰ আপোনালোকৰ অপশ্যন আছে গ্ৰেজুৱেশ্যনৰ, বিশেষকৈ এগ্ৰিকালচাৰেল গ্ৰেজুৱেশ্যনৰ, সেইখিনি আপোনালোকে ইয়াত চাব আৰু যদি সেই ডিগ্ৰী আছে তেতিয়া আপুনি আবেদন কৰিব পাৰিব। নেক্সট আহিলে ৰাজভাষা অধিকাৰী। ৰাজভাষা অধিকাৰীৰ বয়স 20 বছৰৰ পৰা 30 বছৰৰ ভিতৰত হ'ব লাগিব। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন হিন্দী এণ্ড উইথ ইংলিছ এজ এ ছাবজেক্ট এট দ্য ডিগ্ৰী লেভেল। পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন হিন্দীত পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী লাগিব আৰু ইংলিছটো আপোনালোকে গ্ৰেজুৱেশ্যনত আপোনালোকৰ ইংলিছ থাকিব লাগিব। বা পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী ইন সংস্কৃত উইথ ইংলিছ এণ্ড হিন্দী ছাবজেক্ট এজ দ্য ডিগ্ৰী লেভেল, অৰ্থাৎ আপুনি সংস্কৃতত পোষ্ট গ্ৰেজুৱেট হ'লেও আবেদন কৰিব পাৰিব, কিন্তু আপোনাৰ ডিগ্ৰীত ইংলিছ এণ্ড হিন্দী থাকিব লাগিব। নেক্সট আহিলে ল অফিচাৰ। 20ৰ পৰা 30 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। বেচেলৰ ডিগ্ৰী ইন ল এণ্ড এনৰলমেণ্ট এজ এন এডভকেট উইথ বাৰ কাউন্সিল। নেক্সট আহিলে হিউমেন ৰিচোৰ্চ পাৰ্চন অফিচাৰ। ইয়াতো 20ৰ পৰা 30 বছৰৰ ভিতৰত গ্ৰেজুৱেট
and 2 years full-time postgraduate degree or 2 years full-time postgraduate degree in personnel management, industrial relation, HR, HRD, social work, labor law, etc. নেক্সট হ'ল মাৰ্কেটিং অফিচাৰ। মাৰ্কেটিং অফিচাৰৰো 20ৰ পৰা 30 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব আৰু গ্ৰেজুৱেট হ'ব লাগিব। লগতে 2 years ফুল টাইম MMS মানে মাৰ্কেটিং, 2 years ফুল টাইম MBA মাৰ্কেটিং, 2 years ফুল টাইম PGDBA বা PGDBM বা PGDM উইথ স্পেচিয়েলাইজেশ্যন ইন মাৰ্কেটিং, সেইখিনি যদি আপোনাৰ আছে তাৰ যিকোনো এটা উইথ গ্ৰেজুৱেট, তেতিয়াহ'লে আপোনালোকে আবেদন কৰিব পাৰিব। এইখিনি হ'ল আপোনালোকৰ কোৱালিফিকেশ্যন। এতিয়া যিসকলৰ এই কোৱালিফিকেশ্যন আছে তেওঁলোকে এই পদসমূহৰ বাবে নিশ্চয় অতি সোনকালে আবেদন কৰিব পাৰে। এপ্লিকেশ্যন ফিজ আপোনালোকে চাওক 175 ইনক্লুচিভ GST সহ 175 হ'ব SC, ST, PWBD কেণ্ডিডেটৰ বাবে আৰু 850 হ'ব ইনক্লুচিভ GST ফৰ অল আদাৰ্ছ। প্ৰিলিমিনেৰী এক্সামিনেশ্যনৰ প্ৰচেছটো কেনেকুৱা হ'ব সেই সম্পৰ্কেও এই ন'টিফিকেশ্যনখনতে সকলো আছে। গতিকে আপোনালোকে যদি এই পদসমূহৰ বাবে কোনোবাই আবেদন কৰে, অৱশ্যে এটা পদৰ বাবেহে আপোনালোকে ইয়াত আবেদন কৰিব পাৰিব, তেতিয়া প্ৰিলিমিনেৰী এক্সাম প্ৰচেছটো কি সেই সম্পৰ্কে আপোনালোকে এই ন'টিফিকেশ্যনখনত চাই ল'ব। মই ডেছক্ৰিপশ্যন বক্সত এইখনৰ লিংকছটো আপোনালোকক দি দিম। যিহেতু অনলাইন ইতিমধ্যে আৰম্ভ হৈছে, 21 তাৰিখ লাষ্ট ডেট হয়। যদি আপোনালোকে এই পদসমূহৰ বাবে আবেদন কৰাৰ কথা ভাবিছে, তেতিয়াহ'লে www.ibps.in গৈ এপ্লাই কৰিব পাৰে। আৰু আপোনালোকে কি কি আপলোড কৰিব লাগিব সেইখিনিও চাই লওক। ফটোগ্ৰাফ, ছিগনেচাৰ, লেফ্ট থাম্ব ইম্প্ৰেশ্যন, এ হেণ্ড ৰিটেন ডিক্লাৰেশ্যন, চাৰ্টিফিকেট এজ মেনশ্যন ইন ক্লজ 1 সেইখিনি আপোনালোকে দিব লাগিব। এতিয়া চাওক কোনটো বেংকত কিমান পোষ্ট আছে সেই সম্পৰ্কেও ইয়াতে উল্লেখ আছে। গতিকে আপোনালোকে সেইখিনি চাই ল'ব। এই ন'টিফিকেশ্যনখনতে সকলো থাকিব। বিশেষকৈ ইয়াত আপোনালোকে চাওক এগ্ৰিকালচাৰেল ফিল্ড অফিচাৰ, ইয়াৰ এগ্ৰিকালচাৰেল ফিল্ড অফিচাৰৰ কোনটো বেংকত কিমান পদ আছে সেইখিনি ইয়াত উল্লেখ আছে। লগতে SC বাবে কিমান, ST বাবে বা OBC বা EWSৰ বাবে কিমান আছে, কিমানখিনি PWBDৰ বাবে কিমান আছে সেই সকলো উল্লেখ আছে। এগ্ৰিকালচাৰেল ফিল্ড অফিচাৰৰ পদ সৰ্বমুঠ আছে 500, আপোনালোকে মন কৰক এই 500। নেক্সট আহিলে পাৰ্চনেল অফিচাৰ HRৰ পদ ইয়াত আছে 31টা। ঠিক তেনেকৈ IT অফিচাৰৰ পদ আছে 120টা। নেক্সট হ'ল ল অফিচাৰৰ ইয়াত পদ আছে 10টা। নেক্সট আহিলে মাৰ্কেটিং অফিচাৰৰ যথেষ্ট পদ আছে, 700 পদ আছে। আৰু আছে ৰাজভাষা অধিকাৰী ইয়াত পদ আছে 41টা। সৰ্বমুঠ 1402টা পদ আছে ইয়াত। গতিকে আপোনালোকে যদি এপ্লাই কৰে তেতিয়াহ'লে আপোনালোক ছিলেকশ্যন হোৱাৰ যথেষ্ট চান্স থাকিব। বিশেষকৈ অসমৰ ডিব্ৰুগড়, গুৱাহাটী, যোৰহাট, শিলচৰ, তেজপুৰত আপোনালোকৰ এক্সাম চেণ্টাৰ পৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোকে এই পদসমূহৰ বাবে অনলাইন কৰে তেতিয়াহ'লে 21 আগষ্টৰ ভিতৰত অনলাইন কৰক। আজিলৈ ইমানেই, ধন্যবাদ।